পৃথক ধৰ্ষণ হত্যাকাণ্ডই কঁপাইছে দেশ। ভুক্তভোগীৰ ন্যায়েৰ দাবিত দেশজুড়ি প্ৰতিবাদ। দিল্লি কলকাতাৰ লগতে অসমতো প্ৰতিবাদ। চিকিৎসকৰ প্ৰতিবাদত প্ৰায় ছবিৰ চিকিৎসা সেৱা। কলকাতাৰ আৰজি কৰ চিকিৎসা মহাবিদ্যালয় হাসপাতাল কাণ্ডই জোকাৰি গৈছে সমগ্ৰ দেশ। কনিষ্ঠ চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰাৰ পিছৰে পৰা দেশত নিৰাপত্তাহীনতাত ভুগিছে চিকিৎসক তথা স্বাস্থ্যকৰ্মী। কলকাতা কাণ্ডৰ ন্যায় তথা নিৰাপত্তা বিচাৰি দেশৰ প্ৰান্তে প্ৰান্তে চিকিৎসকে ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী। हम चाहते हैं जो हमारे स्वास्थ्य मंत्री हैं, जो हमारे हेल्थ मिनिस्टर हैं, वो हमें रिटर्न में एश्योरेंस दें। होडा की तरफ से है, हमारी तरफ से नहीं है। अभी स्ट्राइक हमारी जो मेन डिमांड है सेंट्रल प्रोटेक्शन एक्ट की, जब तक वो डिमांड पूरी नहीं होती है तब तक हम ये स्ट्राइक जारी रखेंगे। जो अभाया के साथ बंगाल में हुआ है वो भी हमारी एक डिमांड है, बट हमारी सेंट्रल प्रोटेक्शन एक्ट भी एक डिमांड है, ताकि आगे फ्यूचर में किसी और डॉक्टर के साथ ऐसा कुछ ना हो पाए। तो ये हमें अपना मांग जैसे रखा हुआ है, तो आगे जो ये उन्होंने हमारे प्रेसिडेंट और हमारा सेक्रेटरी ने ये हमें बताया गया है कि उसका जो प्रोसेस चल रहा है और एक पूरा कंफर्मेशन नहीं हुआ कि ये आगे मतलब एक इम्प्लीमेंट होगा या नहीं। तो हम हमारा स्ट्राइक अभी मतलब जारी रखेंगे जब तक एक प्रॉपर एक अथॉरिटी से एक प्रॉपर डिसीजन हो जाए कि ये हाँ ये जो एक्ट है ये पास होगा या नहीं। इसका एक प्रॉपर कंफर्मेशन जब तक नहीं ले तब तक हम स्ट्राइक जारी रखेंगे। केवल कोलकाता दिल्ली নহয় অসমতো প্রতিবাদত নামিছে চিকিৎসক। নিরাপত্তা বিচাৰি গুৱাহাটী শিলচৰত চিকিৎসকে সাব্যস্ত কৰিলে প্ৰতিবাদ। মঙ্গলবাৰে ওপিডি সেৱা বন্ধ কৰি প্ৰতিবাদত বহা চিকিৎসকে আজিও নামিল প্ৰতিবাদত। সেফ এন্ড সিকিউৰ এনভায়ৰনমেন্ট ফৰ ডক্টৰস। যিসকল ডক্টৰ যিসকল চিকিৎসকে আমাৰ ইয়াত প্ৰেক্টিছ কৰে মেডিকেল কলেজত এটা সুৰক্ষা আৰু নিৰাপত্তা দিয়ে ভৰপূৰ এটা পৰিস্থিতি বা পৰিৱেশ এটা হিয়তে ডিজাৰ্ভ কৰে, তেতিয়াহে আমি নিস্বাৰ্থভাৱে আমি আগবাঢ়ি যাব পাৰিম আৰু কাম কৰিবলৈ আমি সাহস পাম। ইপিনে তদন্তৰ দায়িত্ব অৰ্পণ কৰাৰ পিছতে ফৰেন্সিক তথা চিকিৎসক বিশেষজ্ঞৰ এটা দল লৈ কলকাতাত উপস্থিত হয় CBI। চিকিৎসকক ধৰ্ষণ হত্যাকাণ্ডৰ অভিযুক্ত সঞ্জয় ৰয়ক নিজৰ জিম্মাত লৈ CBI চলাইছে মাৰাথন জেৰা। সঘনাই CBI তথা EDৰ তদন্তৰ বিৰোধিতা কৰা বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে এবাৰ জনাইছে আদৰণি। 7 দিনে বংগ আৰক্ষীয়ে সমাধান কৰিব নোৱাৰা বৰ্বৰ কাণ্ডৰ তদন্তক লৈ CBIৰ ওপৰত এবাৰ আশাবাদী বংগৰ মুখ্যমন্ত্ৰী। ভাৰতীয় মেডিকেল সংস্থাৰ 12জনীয়া এটা দলে সাক্ষাৎ কৰে ভুক্তভোগীৰ পৰিয়ালক। ভুক্তভোগীক সাক্ষাৎ কৰি আৰজি কৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ সঞ্জীৱ ঘোষৰ পঞ্জীয়ন বাতিলৰ দাবী জনাই IMA সদস্যসকলে। শুকুৰবাৰে নিশা কলকাতাৰ আৰজি কৰ চিকিৎসা মহাবিদ্যালয়ত সংঘটিত হৈছিল জঘন্য তথা বৰ্বৰ ঘটনাটো। চিকিৎসা সেৱা আগবঢ়াই থকা এগৰাকী মহিলাক ধৰ্ষণ কৰি হত্যা কৰিছিল এটা নৰপিশাচে। Desk report, News 18 Assam Northeast।